আজি বহুত ধুনীয়া চৰাই পৰাখন চাব দেই। গোটেই মানে খিৰিকীখনত আহি ৰাতিপুৱা ৰাতিপুৱাই ইমানে মাতি থাকে যে মই শুব নোৱাৰোঁ, উঠি আহিব লগা হয় তাত। আৰু আজি কি কৰিলোঁ, ভিডিঅ'টোকে কৈ থৈ দিলোঁ। দেখিছে কেনেকৈ ডিষ্টাৰ্ব হৈ থাকে, বহুত মৰম লগা চৰাই। সেইকাৰণেতো প্ৰকৃতি সঁচাকৈ মানে অনুপম বুলি যে কয়, সেয়াই আচলতে ইমান ধুনীয়া মাতটো। সেইকাৰণে আপোনালোকক আজি মই দেখুৱাবলৈ বিচাৰিলোঁ, আপলোডে দিলোঁ আৰু আপোনালোকে মন দি চালে। সেইবাবে বহুত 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 ধন্যবাদ।